আৰু এই প্ৰসংগ যুদ্ধৰ ইউক্ৰেইন প্ৰসংগত প্ৰথমবাৰৰ বাবে ৰাছিয়াৰ বিৰুদ্ধে থিয় হৈছে এতিয়া ভাৰত ৰাষ্ট্ৰসংঘত ৰাছিয়াৰ বিৰুদ্ধে ভোটদান কৰিছে ভাৰতে ইয়াৰ পূৰ্বে UNSCত ভাৰতে কেতিয়াও ভোটদান কৰা নাছিল ৰাছিয়াৰ বিৰুদ্ধে UNSCত ভাষণৰ বাবে আমন্ত্ৰণ কৰা হৈছিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিক জেলেনস্কিৰ ভাষণ উপলক্ষে UNSCত ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলত ভোট গ্ৰহণ সম্পন্ন হৈছিল আৰু ভোট গ্ৰহণত ৰাছিয়াৰ বিৰুদ্ধে ভোট দিছে এইবাৰ ভাৰতে নিৰাপত্তা পৰিষদত ভাৰতৰ ৰাছিয়া বিৰোধিতা এতিয়া তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে কাৰণ ইয়াৰ পূৰ্বে UNSCত ৰাছিয়াৰ বিৰুদ্ধে কৌশল স্থিতি গ্ৰহণ কৰিছিল ভাৰতে ইউক্ৰেইন আক্ৰমণক লৈ ৰাছিয়াক সমালোচনাও কৰা নাছিল ভাৰতে ইয়াৰ পূৰ্বে আৰু ইউক্ৰেইন প্ৰসংগত আমেৰিকাৰ শিবিৰলৈ এতিয়া ভাৰত ধাৱমান হৈছে নেকি এই প্ৰসংগও চৰ্চিত হৈছে কাৰণ কূটনৈতিকভাৱে ভাৰতে এতিয়া কি স্থিতি গ্ৰহণ কৰিছে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত আৰম্ভ হৈছে এই চৰ্চাটো ইউক্ৰেইন প্ৰসংগত প্ৰথমবাৰৰ বাবে ৰাছিয়াৰ বিৰুদ্ধে ভাৰতে ভোটদান প্ৰদান কৰিছে পুনৰবাৰ উল্লেখ কৰিছোঁ আৰু ইউক্ৰেইনৰ বিৰুদ্ধে ভাৰতে যেতিয়া ভোটদান কৰিলে ৰাছিয়াৰ বিৰুদ্ধে প্ৰথমবাৰলৈ যেতিয়া ভোটদান কৰিলে তাৰ পাছতে এই চৰ্চাটো পুনৰ আহিছে মই পুনৰ সেই প্ৰসংগ উল্লেখ কৰিছোঁ যে পুনৰ এই চৰ্চাটো আহিছে যে কূটনৈতিকভাৱে এতিয়া আমেৰিকা শিবিৰলৈ ধাৱমান হৈছে নেকি আমেৰিকা শিবিৰলৈ ধাৱমান হৈছে নেকি ভাৰত সেই প্ৰশ্নটো উত্থাপিত হৈছে কাৰণ ইয়াৰ পূৰ্বে ভাৰতৰ স্থিতি কি আছিল আপোনালোকৰ মনত আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যেতিয়া যুদ্ধ আৰম্ভ হৈছিলে সেই সময়ত ভাৰতৰ ৰায় কি হ'ব তাক লৈ চৰ্চা আছিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়েও ভাৰতৰ পৰা সহায় বিচাৰিছিলে বা ভাৰতক আহ্বান জনাইছিল কিন্তু ভাৰতে যেতিয়া ৰাছিয়াৰ বিৰুদ্ধে কোনো মন্তব্য কৰা নাছিল আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনে যিখন তালিকা প্ৰস্তুত কৰিছিল শত্ৰু ৰাষ্ট্ৰৰ তালিকা সেই শত্ৰু ৰাষ্ট্ৰৰ তালিকাত তেতিয়া ভাৰতৰ নামটো নাছিল কাৰণ ভাৰতে পোনপটীয়াকৈ ৰাছিয়াৰ বিৰুদ্ধে ভোটদান কৰাৰ পৰা বিৰত আছিল সেই মুহূৰ্তত ভাৰতৰ যিটো স্থিতি সেই স্থিতিটো এই অতি কৌশলী স্থিতি আছিল না ৰাছিয়াৰ বিৰোধিতা কৰিছিল না ইউক্ৰেইনক সমৰ্থন কৰিছিল তেনেকুৱা ধৰণৰ এটা স্থিতি গ্ৰহণ কৰিছিল কৌশলী কূটনৈতিক স্থিতি এটা গ্ৰহণ কৰিছিল ভাৰতে কিন্তু এইবাৰ ব্যতিক্ৰম দেখিবলৈ পোৱা গ'ল ছমাহ ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰা ছমাহ যেতিয়া সম্পন্ন হৈছে এই ছমাহ সময়ত এইবাৰ প্ৰথমবাৰৰ বাবে কিন্তু ৰাছিয়াৰ বিৰুদ্ধে ভাৰতে ভোটদান কৰিলে তেনে প্ৰেক্ষাপটত কূটনৈতিকভাৱে বিশ্বৰ ৰাজনীতিত ভাৰতৰ এই ভূমিকাক লৈ এতিয়া চৰ্চা চলিছে ভাৰতে কিয় ৰাছিয়াৰ বিৰুদ্ধে পোনপটীয়াকৈ এইবাৰ থিয় হৈছে যেতিয়া যুদ্ধখন ছমাহ জোৰা চলি আছে আৰু পুটিনে এতিয়াও ৰাছিয়াই এতিয়াও সম্পূৰ্ণৰূপে ইউক্ৰেইন দখল কৰিব পৰা নাই আৰু সেই সময়তে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় কূটনৈতিক মহলত ৰাজনীতিত এই প্ৰসংগ চৰ্চাত আছে যে যি পাৱাৰ হাউচ বুলি ৰাছিয়াক কোৱা হৈছিলে যিমান ক্ষমতাশালী বুলি ৰাছিয়াক ভবা হৈছিলে প্ৰকৃততে নহয় নেকি নেটক হৰুৱাব পৰা নাছিল নেকি বা নেটৰ বিৰুদ্ধে যুঁজাত কূটনৈতিকভাৱে যুঁজাত সামৰিকভাৱে যুঁজাত সফল হ'ব পৰা নাই নেকি ৰাছিয়া আৰু সেই মুহূৰ্ততে এই যুদ্ধখন যেন কেতিয়াও সমাপ্ত নহ'ব আৰু ভাৰতে এতিয়া ৰাছিয়াৰ বিৰুদ্ধে সেইবাবেই ভোটদান কৰিলে নেকি এই প্ৰসংগ উত্থাপিত হৈছে আমি দেখুৱাব বিচাৰিছোঁ ছমাহজোৰা যুদ্ধত আচলতে ৰাছিয়াই ইউক্ৰেইনৰ কোনকেইটা অঞ্চল বা কোনকেইটা অংশ দখল কৰিছে মেপত আপোনালোকে দেখিবলৈ পাইছে ৰাছিয়াই দখল কৰা অংশকেইটা খাৰ্কিভ আছে ডোনেক্স আছে খৰচন আছে এই যিবোৰ অংশ এই যিবোৰ প্ৰদেশ এই প্ৰদেশখিনি ইতিমধ্যে দখল কৰিছে ক্ৰাইমিয়া আছে তাৰ ভিতৰত মাৰিঅ'পল শেহতীয়াভাৱে দখল কৰিছে এই অঞ্চলসমূহ এই মেপত দেখুওৱা অঞ্চলসমূহ ইউক্ৰেইনৰ অঞ্চলসমূহ ৰাছিয়াই ইতিমধ্যে দখল কৰিছে কি আছিলে কি বাৰু খাৰ্কিভ অসমৰ যথেষ্ট সংখ্যক ছাত্ৰ তাত অধ্যয়ন কৰি আছিলে সেই ছাত্ৰসমূহ এতিয়া আহি অসমত উপস্থিত হৈছিল কিন্তু তাৰ পাছত দেখিবলৈ পোৱা গৈছে এই যিবোৰ অঞ্চল মেপত দেখা অঞ্চলখিনি ইউক্ৰেইনৰ ৰাছিয়াই যদিও দখল কৰিলে কিন্তু সম্পূৰ্ণৰূপে ইউক্ৰেইন দখল কৰিব পৰা নাই এতিয়াও ৰাছিয়াই ছমাহ হ'ল যুদ্ধ ছমাহ হ'ল কিন্তু তাৰ পাছতো ইউক্ৰেইন সম্পূৰ্ণৰূপে দখল কৰিব পৰা নাই ইউক্ৰেইনৰ মানচিত্ৰত থকা আমি মাৰ্ক কৰি দিয়া এই প্ৰদেশকেইখনে দখল কৰিছে ৰাছিয়াই তেনে প্ৰেক্ষাপটত এতিয়া ভাৰতৰ শেহতীয়া স্থিতি ৰাছিয়াৰ বিৰুদ্ধে যে ভাৰতে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত ভোটদান কৰিছে আৰু তাক লৈ যথেষ্ট চৰ্চা হৈছে